নমস্কাৰ মই প্ৰশান্ত শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ পেলাই আজি বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ মোৰ হাতত যিকেইটা পুলি আপোনালোকে দেখিছে এইকেইটা আন একো নহয় সজিনাৰ পুলি এই পুলিকেইটা গুটিৰ পৰা কৰা কিন্তু আমি সাধাৰণতে থলুৱাভাৱে যেতিয়া আমি পুলি লগাওঁ তেতিয়া আমি ডালৰ পৰা কৰোঁ তো বহুতে কয় যে সজিনা ডাল পচাব নোৱাৰি বা সজিনা ডালত পচাৰ বহুত অসুবিধা থাকে আৰু আমি লগাই কেইবাবাৰ ছাকচেছ হোৱা নাই তো দুই এজনে মোক কৈছিলে যে সজিনা ডাল আপোনালোকে কেনেকৈ লগাই আমাক জনাবৰ কাৰণে তাকে মই ভাবিলোঁ বাৰিষাৰ বতৰ এতিয়া আমি সজিনা ডাল কেনেকৈ লগাওঁ সেইটো আমি দেখুৱাওঁ আৰু এই পুলিৰ গুটিৰ পৰা হোৱা যিকেইটা পুলি সেইকেইটা আমি কেনেকৈ পাইছোঁ কি হৈছে তাৰ বিষয়ে মই পিছত ক'ম এতিয়া আহক আমি কেনেকৈ পুলিটো লগাম বা ডালটো আমি কেনেকৈ পচাম সেই বিষয়ে আমি আপোনাৰ লগত কথা পাতোঁ মই এইটো কৰিব খোজা নাই যে এইটো আটাইতকৈ উত্তম উপায় কিন্তু আমি ইয়াত এনেকৈ কৰি পেলাই ছাকচেছ হৈছোঁ বা আমি সুবিধা পাইছোঁ কাৰণে মই আপোনাক কৈছোঁ তো প্ৰথমতে কি কৰিব এটা মধ্যমীয়া জোখৰ এটা ডাল ল'ব এই ডালটো আপুনি জোখটো ধৰিব পাৰিছে একেবাৰে সৰু নহয় একেবাৰে ডাঙৰ নহয় আৰু চোকা দা এখনে আমি ইয়াক প্ৰায় 45 ডিগ্ৰীকৈ কাটি লৈছোঁ কথা মনত ৰাখিব চোকা দা এখনে 45 ডিগ্ৰীকৈ কাটি ল'ব লাগিব এটা কথা মন কৰিব যাতে এই ছালখন যাতে উঠি নাযায় ছালখনে যাতে দুখ নাপায় সেই কথাটো চেষ্টা কৰিব লাগিব দ্বিতীয়তে আমি যিটো কথা কাম কৰিবলগীয়া কামটো হ'ল এটা গাঁত আমি খান্দি ল'ম গাঁত এটা খান্দি থ'ম এই আপোনালোকে দেখিছে ওচৰত আমি এটা গাঁত খান্দি থৈছোঁ অন্ততঃ 8 ইঞ্চিমান দক এটা আমি গাঁত খান্দি থৈছোঁ গাঁতটোত আমি দিলোঁ এতিয়া বহুতে ভুলটো কি কৰে এই এনেকৈ সজিনাটো লৈ পেলাই এই ডালটো লৈ পেলাই আমি মাটিত আমি সাধাৰণতে পুতি দিয়া দেখা যায় পুতি দিলে কি হয় তাৰ যিখন ছালখন যিটো আছে উঠি যদি যায় তাত ফাংগাছ ডেভেলপ কৰে আৰু আল্টিমেটলি সি ছাৰ্ভাইভ নকৰে তো সেইকাৰণে আমি কি কৰোঁ ইয়াক আমি লাহেকৈ আৰু এটা কথা মন কৰিবলগীয়া যে এটা আলতীয়া মাটি হ'লে সুবিধা হয় যেন মই দেখিছোঁ পুখুৰী পাৰচাৰ নিচিনা জেগাত বেছি সুন্দৰ হয় মই ভিডিঅ'টো লগাবৰ কাৰণে ইয়াত আমি কৰিছোঁ জেগাটো হয়তো এইটো উপযোগী নহ'ব পাৰে কিন্তু ভিডিঅ'টো কৰিবৰ কাৰণে মই এইটো জেগাত কৰিছোঁ আমি এইটো ডাল দিলোঁ দি পেলাই মাটিখিনি আমি লাহেকৈ চপাই দিম আজি মোক সঞ্জীৱে সুবিধা কৰি দিব এইখিনি কৰোঁতে চপাই দিলোঁ চপাই দি পেলাই অকণমান গছকি দিওঁ আৰু দাঁতিটো অকণমান মাটি ওখ কৰি থ'ম যাতে তাত পানী জমা নহয় এই কথাটো মন কৰিবলগীয়া বহুতে কথাটো কয় যে এনেকৈ লগোৱাৰ পিছত তেওঁলোকক সাধাৰণতে কুঁহিপাত উলিওৱা দেখা যায় কিন্তু দেখা যায় যে 2-3 মাহৰ পিছত পুলিটো আকৌ মৰি যায় বুলি আমাক কয় গতিকে আমি তাৰ কাৰণে বিশেষ যত্ন ল'বলগীয়া একো নাই এটা আপুনি খুঁটি ল'লে ইয়াৰ সমান জোখতে নতুনতে যেতিয়া পুলিটো ৰুওঁতে এটা খুঁটি আপুনি ইয়াৰ সমানে খুঁটি এটা আমি পুতি দিলোঁ খুঁটিটা আমি পুতি দিলোঁ আৰু পুতি পেলাই তাক আমি ৰছী এডালে বান্ধি থ'লোঁ এই বন্ধাৰ কাৰণে একো নহয় যাতে ই লৰচৰ কৰিব নোৱাৰে খুঁটি যাতে কোনো কাৰণত লৰচৰ নহয় পুলিটো যাতে লৰচৰ নহয় আপুনি দেখিব যদি বাৰিষা কালি এনেকৈ লগাই থয় 1-2 মাহৰ পিছত সুন্দৰকৈ পুলিটো বাচি উঠিব ইয়াক খালি লৰচৰ কৰিব নালাগিব ইয়াৰ গুণাগুণকেইটা বেছি কথাকেইটা এইকেইটা যদি আপুনি মেইনটেইন কৰে ইয়াৰ পৰা সুন্দৰ আপুনি সজিনা পুলি পাব আৰু প্ৰত্যেক বহাগত আপুনি নতুন সজিনা খাই থাকিব পাৰিব আৰু এটা কথা দৰকাৰী যে সজিনা সদায় হাইলেণ্ডত হয় আপোনালোকে লক্ষ্য কৰিব বাগান চাগানৰ এৰিয়াবিলাকত আমি সাধাৰণতে বেছি হোৱা দেখোঁ কাৰণ তাত পানী একেবাৰে জমা নহয় পানী জমা নোহোৱাটো অত্যন্ত জৰুৰী সজিনা গছৰ কাৰণে আৰু এইদৰে লগাই পেলাই আপুনি ডালৰ পৰা সজিনা লগাই থাকিব পাৰিব আনহাতে পুলিৰ কথা যিটো মই ক'লোঁ আজিকালি আমি গুটিৰ পৰা পুলি কৰোঁ সেইটো বছৰ 2-3 বাৰ লাগে বুলি কয় তো গুটিৰ পৰা কৰাটো অতি সহজ যদি আপুনি পুলি পাব আমাৰ হাততো আছে বা মাৰ্কেটত আপুনি বেলেগ জেগাত আপুনি সজিনা পুলি পাব আৰু সেইদৰে আপুনি সজিনা লগাই থাকিব পাৰিব বহুতে যিহেতু কৰিব পৰা নাই বুলি কৈছিলে মই ভাবিলোঁ যে ভিডিঅ'টো দৰকাৰী বুলি ভাবি মই আপোনালোকক জনাই থ'লোঁ আৰু সজিনাটো সজিনাই আৰু সজিনা লগাৰ পিছতো তাৰ বিশেষ খাবলৈ অত্যন্ত সোৱাদ আৰু বিশেষকৈ গৰম দিনত হোৱা দেখা যায় এপ্ৰিল মাহত আমাৰ ইয়াত হাৰ্ভেষ্ট হয় আৰু অত্যন্ত সুন্দৰ পাচলি আৰু তাৰ পাত হিচাপে গোটেই বিশ্বত আজিকালি এতিয়া সজিনাই সমাদৰ পাইছে আমি ভাবোঁ আপোনাৰ ঘৰতো এজোপা সজিনা লগাই পেলাই আপুনি সুন্দৰভাৱে উপভোগ কৰিব পাৰিব ধন্যবাদ আজিৰ বাবে